গুৱাহাটী বিশ্ববিদ্যালয়ৰ ক্ৰুটিপূৰ্ণ গেডিং পদ্ধতি পৰিৱৰ্তন কৰা আৰু পৰীক্ষাৰ ফলাফলসমূহ সময়মতে ঘোষণা কৰিবলৈ দাবী জনাইছে ভাৰতৰ ছাত্ৰ ফেডাৰেচনৰ অসম ৰাজ্যিক কমিটিয়ে গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত বৰ্তমানৰ গেডিং পদ্ধতিক সমালোচনা কৰি সংগঠনটোৰ সহকাৰী সাধাৰণ সম্পাদক কাশ্যপ চৌধুৰীয়ে কয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ গোটেই ক্ৰেডিট গেডিং ব্যৱস্থা এই গোটেই ক্ৰেডিট গ্ৰেডিং ব্যৱস্থাটোৱে সম্পূৰ্ণ ক্ৰটিপূৰ্ণ ক্ৰেডিট গেডিং ব্যৱস্থা আমি ভাৰতৰ ছাত্ৰ ফেডাৰেচনে এই ব্যৱস্থাটোত পৰিৱৰ্তন কৰি এক বৈজ্ঞানিক শিক্ষা ব্যৱস্থা পৰিৱৰ্তন হ'ব লাগে আৰু গোটেই ছেমিষ্টাৰ ছিষ্টেমৰ অখুৱামূহ দূৰ কৰিব লাগে এই ভিত্তিত আন্দোলন সংঘটিত কৰিছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ে এইসমূহ এই ক্ষেত্ৰত প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে তেওঁলোকে কৰিব মানে পৰিৱৰ্তন কৰিব কিন্তু তেওঁলোকে এতিয়ালৈকে বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই যি নতুন তেওঁলোকে পৰিৱৰ্তন কৰাৰ কথা কৈছে সেই ক্ষেত্ৰৰো আমি বিভিন্ন ধৰণৰ খাম খেলি লক্ষ্য কৰিছোঁ সেয়েহে আজি আমি এক অল্টাৰনেটিভ মানে পলিচি মানে বিকল্প গ্ৰেডিং পদ্ধতি যি পদ্ধতিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব এই বিকল্প গ্ৰেডিং পদ্ধতি প্ৰয়োগৰ ক্ষেত্ৰত আমি দাবী উখাপন কৰিছোঁ আৰু আমি দাবী কৰিছোঁ যাতে এই সমগ্ৰ যি খাম খেয়ালিবিলাক হৈ আছে পৰীক্ষাৰ ফলাফলবিলাক সময়মতে ঘোষণা কৰিব পৰা নাই যি চি গ্ৰেডপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীবিলাক ৰিপিট দিয়াৰ সুবিধা দিব লাগিছিল দিয়া নাই বেকৰ ক্ষেত্ৰত নানান ধৰণৰ সমস্যা হৈছে মানে গোটেই শৈক্ষিক পৰিৱেশটো এতিয়া বিনষ্ট হৈ গৈছে যাৰ ফলত মহা বিশ্ববিদ্যালয় তথা তাৰ মহাবিদ্যালয়সমূহৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত অন্তৰ্ভুক্ত মানে অনিশ্চয়তাত গুচি গৈছে তো এই ক্ষেত্ৰত যাতে বিশ্ববিদ্যালয়ে এক আলোচনাৰ ভিত্তিত ছাত্ৰ সংগঠন শিক্ষামন্ত্ৰী আৰু শিক্ষা বিভাগৰ লগত আলোচনাৰ ভিত্তিত অতি শীঘ্ৰে সকলোবিলাক সমস্যা সমাধান কৰে আৰু ছাত্ৰ ছাত্ৰীসকলৰ অনিশ্চতা দূৰ কৰাত বিহিত ব্যৱস্থা গ্ৰহণ কৰে তাৰ ভিত্তিত আমি অহা দুই মে' তাৰিখে দিনৰ বাৰ বজাত গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত এক বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিম ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী